নমস্কাৰ টাইমৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত স্বাগতম জনাইছো আৰু দিবলৈ ছোৱে গুৰুত্বপূৰ্ণ খবৰ যে তিনিচুকীয়াৰ ডুমডুমাত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা ব্লেডেৰে কাটি নিমখ আনি হত্যা কৰা হৈছে এজন লোকক এই মুহূৰ্তত টাইমৰ দৰ্শকসকলক জনাইছো এই বিগ ব্ৰেকিং নিউজ তিনিচুকীয়াৰ ডুমডুমাত বৰ্বৰকাণ্ড সংঘটিত হৈছে হাত ভৰি বান্ধি ব্লেডেৰে কাটি নিমখ আনি হত্যা কৰা হৈছে এজন লোকক ডুমডুমাৰ কৰজঙা বৰপথাৰত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা আৰু ৰাজহুৱা স্থানত মৰেল পুলিচগিৰি চলালে একাংশ এই মুহূৰ্তত টাইম এটা দৰ্শকক জনাইছো এই বিগ ব্ৰেকিং নিউজ শৰত মৰাণ নামৰ যুৱকজনক এই বৰ্বৰ অত্যাচাৰ চলোৱা হয় আৰক্ষী উপস্থিত হৈ চিকিৎসালয়লৈ নিয়ে যুৱকজনক কিন্তু চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় শৰত মৰাণৰ এই মুহূৰ্তত টাইম এটা দৰ্শকসকলক জনাইছো এই বিগ ব্ৰেকিং নিউজ অসহায় অৱস্থাত এজন ব্যক্তিৰ ঘৰলৈ আশ্ৰয় ল'বলৈ গৈছিল শৰত মৰাণে আৰু সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি অব্যাহত আছে এতিয়া প্ৰতিক্ৰিয়া এই মুহূৰ্তত টাইম এটা দৰ্শকসকলক জনাইছো এই খবৰ যে তিনিচুকীয়াৰ ডুমডুমাত সংঘটিত হৈছে এক লোমহৰ্ষক কাণ্ড হাত ভৰি বান্ধি ব্লেডেৰে কাটি নিমখ আনি হত্যা কৰা হৈছে এজন লোকক ৰাজ্যত পুনৰ এনেদৰে সংঘটিত হৈছে মৰেল পুলিচগিৰি ঘটনা আৰু দুই এদিনৰ যি অসহায় অৱস্থাত এজন ব্যক্তি ঘৰলৈ আশ্ৰয় ল'বলৈ গৈছিল শৰত মৰাণে কিন্তু মৰেল পুলিচগিৰিৰ বলি হ'ব লগা হ'ল এই যুৱকজন আৰু যুৱকজনৰ নাম হৈছে শৰত মৰাণ আৰু আৰক্ষী উপস্থিত হৈ চিকিৎসালয়লৈ লৈ যোৱা হয় যুৱকজনক কিন্তু চিকিৎসাধীন অৱস্থাতে মৃত্যুক সাৱটি ল'ব লগা হয় শৰত মৰাণে আৰু সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি অব্যাহত আছে চাঞ্চল্যৰ এই মুহূৰ্তত টাইম এটা দৰ্শকসকলক দেখুৱাই আছো সেই দৃশ্য কিদৰে মৰেল পুলিচগিৰি বলি হ'ব লগা হ'ল শৰত মৰাণ নামৰ এজন যুৱক আৰু শৰত মৰাণ নামৰ এজন যুৱকৰ ওপৰত বৰ্বৰ অত্যাচাৰ চলিল একাংশ লোকৰ ডুমডুমাৰ কৰজঙা বৰপথাৰত সংঘটিত হৈছে এই ঘটনা আৰু ৰাজহুৱা স্থানত মৰেল পুলিচগিৰি চলালে একাংশই আৰু এজন যুৱক হৈছে শৰত মৰাণ যিগৰাকী যুৱকৰ ওপৰত নিৰ্মম অত্যাচাৰ চলালে একাংশ লোকে আৰু একাংশ লোকৰ অত্যাচাৰৰ ফলত মৃত্যুক সাৱটি ল'ব লগা হয় শৰত মৰাণে আৰু যি সময়ত এই বৰ্বৰ অত্যাচাৰ চলি আছিল সেই সময়ত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰক্ষীয়ে যুৱকজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায় কিন্তু চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় শৰত মৰাণৰ পুনৰবাৰ জনাইছো তাৰ ভিতৰত দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ যে তিনিচুকীয়াৰ ডুমডুমাত সংঘটিত হৈছে এক বৰ্বৰ কাণ্ড হাত ভৰি বান্ধি ব্লেডেৰে কাটি নিমখ আনি মৰেল পুলিচগিৰি চলালে একাংশ লোকে যাৰ ফলত মৃত্যুক সাৱটি ল'ব লগা হয় শৰত মৰাণ নামৰ যুৱকজনে আৰু এই মুহূৰ্তত আহি পৰিছে মন্তব্য সেই মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছো ঘটনাটো ৰাতি ডেৰটামানতে ঘটনা হ'ল এই কিবা আচলতে সেইটো তদন্ত খাতিৰ তেতিয়া মই নক'লে ভাল হ'ব কিন্তু আমি যেতিয়া এটা ঘৃণনীয় ঘটনা হৈছে আমি এটা উচিত তদন্ত কৰিম আৰু যিসকল দোষী আছে তেওঁলোকে যাতে উচিত শাস্তি পাওক আমি বৰ দুৰ্ভাগ্যজনক আৰু বৰ মৰ্মান্তিক ঘটনা সভ্য সমাজত এনেধৰণে তালিবানীৰ দৰে নৃশংস হত্যা কৰি বেলেটেৰে মানে দি নিমখ ছটিয়াই এনেধৰণৰ নৃশংস হত্যা কৰিছে য'ত আমি এখন গণতান্ত্ৰিক দেশৰ মানৱ মানে সমাজৰ যি সভ্য মানুহৰ যি কৰ্ম ইয়াত মানৱতা সম্পূৰ্ণ উলংঘন হৈছে মানৱ অধিকাৰ সম্পূৰ্ণ ভংগ হৈছে আইন প্ৰশাসন থাকোঁতেও তেওঁলোকে নৃশংসভাৱে হত্যা কৰি গোটেই আইনটো তেওঁলোকে নিজৰ হাতত তুলি লৈছে ই এটা বৰ্বৰ মানুহৰ মানে ইয়াত বৰ্বৰ অত্যাচাৰ গতিকে এনেধৰণৰ নৃশংস অত্যাচাৰ আজি
যেটা ঘটনা ঘটিলে আমি ইতিমধ্যে মই ককায়েক হিসাবে আমি বাগজান থানা আরক্ষী থানাক আমি এই সম্পর্কত আমি এজাহার দাখিল করেছো আর সেই ভিত্তিত ইতিমধ্যে আমি গম পাইছো যে বারোজন লোকক কায়ত্ব করেছে আর এই ঘটনাটার জড়িত আর বাকি সকলকে তদন্ত করে রেস্ট করক আর দৃষ্টান্তমূলক শাস্তি দিবর কারণে আমি আমার পরিয়ালের তরফের ঘটনাটা রাতে দেড়টামান ঘটনা হল তদন্ত খাতির মানে নকলে ভাল হব কিন্তু আমি যেটা একটা ঘৃণনীয় ঘটনা হয়েছে আমি উচিত তদন্ত করি আর যখন দোষী আছে উচিত শাস্তি পাক আমি